নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে আছামিজ বাস্তু চেনেললৈ স্বাগত জনাইছোঁ বন্ধুসকল মোৰ নাম গোবিৰ দাসকৰ্ম মোৰ জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট নোবাইলজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্বৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগতে তন্তৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ ইয়াত আপলোড কৰি থাকোঁ গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ সিংহ ৰাখিৰ দুহেজাৰ চৌব্বিছ বৰ্ষৰ বাৰ্ষিক ৰাশিফলৰ সম্পৰ্কে আৰু ৰাখিফল আৰম্ভ কৰাৰ আগতে মোৰ তৰফৰ পৰা প্ৰত্যেকগৰাকী সিংহ ৰাখি জাতক জাতিকালৈ আগন্তক নৱবৰ্ষৰ শুভেচ্ছা মই জ্ঞাপন কৰিলোঁ আগন্তক বছৰটো যাতে তেওঁলোকৰ শুভ হয় মংগলময় হয় তেওঁলোকৰ সকলো ইচ্ছা যাতে পূৰ্ণ হয় তাৰে মই কামনা কৰিলোঁ বন্ধুসকল সিংহ ৰাশি হৈছে কালপুৰুষ কুণ্ডলীৰ পঞ্চম ৰাশি আৰু সিংহ ৰাখিৰ স্বামী হৈছে সূৰ্য অৰ্থাৎ ৰবি দুহেজাৰ চৌবিছ বৰ্ষতো সিংহৰাশিৰ জাতক জাতিকাৰ কাৰণে নতুন কাম আৰম্ভ কৰিবৰ কাৰণে এটা অত্যন্ত সোণালী সময় তেওঁলোকৰ এই বছৰটো সকলো দিশৰ পৰা ভালে যাব তাৰ লগতে তেওঁলোকৰ কৰ্মত সফলতা লাভৰো যুগ আছে বন্ধুসকল এতিয়া পোনপ্ৰথমে আমি আলোচনা কৰোঁ হওক সিংহৰাশিৰ আৰ্থিক স্থিতি সম্পৰ্কে আৰ্থিক দিশৰ পৰা দুহেজাৰ চৌবিছ বৰ্ষটো সিংহৰাশিৰ বাবে যথেষ্ট ভাল বুলি ক'ব পাৰি এই বছৰটোত আপোনালোকৰ প্ৰচুৰ ধন লাভ হোৱাৰ সম্ভাৱনা আছে যদি আপোনাৰ ক'ৰবাত পইচা ফচি আছে কাৰোবাক পইচা ধাৰলৈ দিছিলে ঘূৰাই পোৱা নাই সেই পইচাও এইবছৰ আপোনালোকে ঘূৰাই পাব পাৰে যদি আপুনি নতুন ঘৰ বাহন ইত্যাদিবিলাক কিনিম বুলি ভাবিছে তেন্তে সেই ইচ্ছাও এইবছৰ পূৰ্ণ হ'ব পাৰে কিন্তু এইবছৰ তেওঁলোকৰ পানীৰ দৰে পইচা খৰচ হোৱাৰ সম্ভাৱনা আছে গতিকে তেওঁলোকে নিজৰ সঞ্চয়ৰ ওপৰতো ধ্যান ৰখা উচিত পইচা যাতে অতি খৰচ নহয় অপব্যয় নহয় সেইটোৰ ওপৰত তেওঁলোকে ধ্যান ৰখা উচিত এতিয়া আমি আলোচনা কৰোঁ সিংহৰাশীৰ দুহেজাৰ চৌবিছ বৰ্ষৰ কেৰিয়াৰ সম্পৰ্কে বন্ধুসকল কেৰিয়াৰ দৃষ্টিৰ পৰা দুহেজাৰ চৌবিছ বৰ্ষত কেৰিয়াৰৰ ক্ষেত্ৰত সিংহৰাশিৰ বাবে যথেষ্ট ভাল বিশেষকৈ তেওঁলোকে সকলো ক্ষেত্ৰতে এইবছৰ সফলতা লাভৰ পূৰ্ণ সম্ভাৱনা আছে যিসকলে ব্যৱসায় কৰি আছে তেওঁলোকৰ ব্যৱসায়ত উন্নতি লাভৰ যুগ আছে ব্যৱসায়িক এক্সপেনশ্যন কৰাৰ যুগ আছে বিশেষকৈ যিসকলে কনষ্ট্ৰাকশ্যনৰ লগত জড়িত বিজনেছ কৰে অইলৰ লগত জড়িত বিজনেছ কৰে টিচিঙৰ লগত জড়িত বিজনেছ কৰে কোচিং ইনষ্টিটিউটৰ বিজনেছ যিসকলে কৰে তেওঁলোকৰ কাৰণে এইবছৰ যথেষ্ট ভাল তেওঁলোকে এইবছৰ কাৰ্যক্ষেত্ৰত সুফল লাভ কৰিব তেওঁলোকৰ নিজৰ কৰ্মত সফলতা লাভ কৰাৰ লগতে উচ্চ অধিকাৰীসকলৰ প্ৰশংসা লাভ কৰিব জবত প্ৰম'শ্যন লাভ হোৱাৰ সম্ভাৱনা আছে তাৰ লগতে মনে বিচৰা ঠাইলৈ ট্ৰেন্সফাৰ ল'ব পাৰিব তাৰোপৰি চেলাৰী ইনক্ৰিমেণ্ট হোৱাৰো যুগ আছে আৰু কাৰ্যক্ষেত্ৰত সহযোগীসকলৰ ছাপৰ্টো লাভ কৰিব মুঠৰ ওপৰত কাৰ্যক্ষেত্ৰত তেওঁলোকৰ এইবছৰ যথেষ্ট ভাল ফল দেখাব পাৰিব ব্যৱসায়ীসকলৰো এই বছৰটো ভালে যাব বিভিন্ন উৎসৰ পৰা তেওঁলোকৰ এই বছৰৰ ধন লাভ হ'ব যদি কিবা নতুন ব্যৱসায় আৰম্ভ কৰোঁ বুলি ভাবে তেন্তে এই বছৰ তেওঁলোকে কৰিব পাৰে নতুন ব্যৱসায় আৰম্ভ কৰিবৰ কাৰণে এই সময়ছোৱাত তেওঁলোকৰ কাৰণে এটা গ'ল্ডেন টাইম বন্ধুসকল এতিয়া আমি আলোচনা কৰক দুহেজাৰ চৌব্বিছ বৰ্ষত সিংহৰাশিৰ শিক্ষাৰ সম্পৰ্কে বন্ধুসকল দুহেজাৰ চৌব্বিছ বৰ্ষতো সিংহৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে শিক্ষাৰ ক্ষেত্ৰত মংগলময় হিচাপে বিবেচিত হ'ব শিক্ষাত তেওঁলোকে সুনাম অৰ্জন কৰিব পাৰিব পৰীক্ষাতো ভাল ফলাফল দেখাব পাৰিব যিসকলে চাকৰিৰ কাৰণে চেষ্টা কৰি আছে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ যে তেওঁলোকৰ এইবাৰ চাকৰিৰ ক্ষেত্ৰত ভাগ্যৰ চাপৰ্ট লাভ হ'ব যদি কিবা কাৰণে এক দুই নম্বৰৰ কাৰণে তেওঁলোকে চাকৰি লাভৰ পৰা বঞ্চিত হৈছিলে তেন্তে সেই বাধা সমস্যা এইবছৰ তেওঁলোকৰ দূৰ হ'ব যিসকলে কম্পিটিটিভ এক্সাম দি আছে তেওঁলোকৰ এইবাৰ সফলতা লাভ হোৱাৰ পূৰ্ণ যুগ আছে তাৰ লগতে যিসকলে উচ্চ শিক্ষা গ্ৰহণ কৰি আছে ৰিচাৰ্চ কৰি আছে তেওঁলোকৰ কাৰণে এই বছৰটো যথেষ্ট ভাল তাৰ লগতে যিসকলে বিদেশত গৈ পঢ়িম বুলি মনত ইচ্ছা পুহি ৰাখিছিলে সেই ইচ্ছা তেওঁলোকৰ পূৰ্ণ হ'ব পাৰে বন্ধুসকল এতিয়া আমি আলোচনা কৰোঁ হওক সিংহৰাশিৰ দুহেজাৰ চৌব্বিছ বৰ্ষৰ ৰিলেশ্যনশ্বিপৰ সম্পৰ্কে বৈবাহিক জীৱনৰ দৃষ্টিৰে দুহেজাৰ চৌব্বিছ বৰ্ষটো সিংহৰাশিৰ বাবে সুখময় বছৰ হিচাপে পৰিগণিত হ'ব তেওঁলোকৰ বৈবাহিক সুখ লাভ হ'ব সন্তান সুখ লাভ হোৱাৰ সম্ভাৱনা আছে যিসকলৰ বিবাহ হোৱা নাই তেওঁলোকৰ বিবাহৰো যুগ আছে মনে বিচৰা পাত্ৰ বা পাতৃ তেওঁলোকে এই বছৰ লাভ কৰিব পাৰে এই বছৰ তেওঁলোকৰ দাম্পত্য জীৱন পৰিয়ালৰ পৰিৱেশ আৰামেৰে পাৰ হ'ব যিসকল লভ আৰু ৰিলেশ্যনশ্বিপত আছে তেওঁলোকৰো সম্পৰ্ক মধুৰ হ'ব তেওঁলোকৰ পাৰস্পৰিক মৰম বৃদ্ধি পাব বন্ধুসকল মুঠৰ ওপৰত ৰিলেশ্যনশ্বিপৰ দিশৰ পৰা পাৰিবাৰিক দিশৰ পৰা দাম্পত্য জীৱনৰ দিশৰ পৰা সিংহৰাশিৰ কাৰণে দুহেজাৰ চৌব্বিছ বৰ্ষটো অত্যন্ত ভাল বুলিয়ে ক'ব পাৰি বন্ধুসকল এতিয়া আমি আলোচনা কৰোঁ সিংহৰাশিৰ দুহেজাৰ চৌব্বিছ বৰ্ষৰ স্বাস্থ্যৰ সম্পৰ্কে বন্ধুসকল দুহেজাৰ চৌবিছ বৰ্ষতো সিংহৰাশি জাতক জাতিকাসকলে নিজৰ স্বাস্থ্যৰ কিন্তু বিশেষ ধ্যান ৰখা উচিত এইবাৰ তেওঁলোকৰ ৰোগ ব্যাধি অলপ বেছিকৈ হ'ব পাৰে বিশেষকৈ সৰু সুৰা ৰোগত তেওঁলোকক আমনি কৰিব পাৰে চকুৰ সমস্যা হাঁওফাওঁৰ লগত জড়িত সমস্যা লিভাৰৰ লগত জড়িত সমস্যা কনষ্টিপেশ্যন গেষ্ট্ৰিক ইত্যাদিবিলাকৰ সমস্যাই তেওঁলোকক কিন্তু আমনি কৰিব পাৰে বিশেষকৈ মাৰ্চ এপ্ৰিল আৰু নৱেম্বৰ এই তিনিটা মাহ তেওঁলোকে নিজৰ স্বাস্থ্যৰ বিশেষ ধ্যান ৰখা উচিত কিয়নো সেই সময়ছোৱাত তেওঁলোকৰ সৰু সুৰা দুৰ্ঘটনা হোৱাৰো সম্ভাৱনা আছে বন্ধুসকল এতিয়া আমি আলোচনা কৰোঁ আহক দুহেজাৰ চৌবিছ বৰ্ষত সিংহৰাশিৰ কাৰণে যিখিনি নিগেটিভিটি আছে ৰিষ্ট আছে গ্ৰহদোষ আছে এইখিনি এই নিগেটিভিটিৰ পৰা সুৰক্ষিত থাকিবৰ কাৰণে সিংহৰাশিৰ জাতক জাতিকাসকলে কি উপায় কৰা উচিত বন্ধুসকল প্ৰথম উপায়টো হ'ল যে তেওঁলোকে বুধবাৰে কোনো ব্যক্তিক বা কোনো মন্দিৰত কলা তিল কলা কাপোৰ ক'লা বস্তু দান কৰিব লাগে দ্বিতীয় উপায়টো হ'ল যে তেওঁলোকে বুধবাৰৰ দিনা কোনোবা এটা বুধবাৰৰ দিনা চাৰিটা নাৰিকল নদীত প্ৰবাহিত কৰিব লাগে তাৰপিছৰ উপায়টো হ'ল যে তেওঁলোকে সদায় কুকুৰক কিবা নহয় কিবা এটা খোৱা উচিত যদি কলা কুকুৰ নাপায় তেন্তে তেন্তে ক'লা ৰঙৰ গাই গৰুক সদায় কিবা নহয় কিবা এটা খুৱাব লাগে তাৰোপৰি তেওঁলোকে এই বছৰটোত নিগেটিভিটিৰ পৰা সুৰক্ষিত হৈ থাকিবৰ কাৰণে অষ্ট ধাতুৰ খাৰু বা অষ্ট ধাতুৰ এটা আঙুঠি তেওঁলোকে সোঁহাতৰ মধ্যমা আঙুলিত ধাৰণ কৰিব লাগে তাৰোপৰি ডাঙৰ আৰু বিশেষ উপায়টো হ'ল যে তেওঁলোকে সদায় সন্মান চালিচা পঢ়া উচিত তাৰ লগতে ৰাতিপুৱা শুই উঠি তামৰ লোটাত সূৰ্যক সদায় জল দিয়া উচিত বন্ধুসকল এইখিনি উপায় তেওঁলোকে দুহেজাৰ চৌব্বিছ বৰ্ষতো যাতে তেওঁলোকৰ সুষময় হয় যাতে কোনো ধৰণৰ তেওঁলোকৰ সমস্যা নহয় কোনো ধৰণৰ দুৰ্ঘটনা নহয় তাৰ কাৰণে তেওঁলোকে কৰা উচিত আৰু সদৌশেষত সকলো সিংহৰাশে জাতক জাতিকালৈ মোৰ তৰফৰ পৰা দুহেজাৰ চৌব্বিছ বৰ্ষৰ আন্তৰিক শুভেচ্ছা জনায় সিংহ ৰাখিৰ দুহেজাৰ চৌবিছ বৰ্ষৰ ৰাখি ফল ইয়াতে মই সামৰণি মাৰিছোঁ বন্ধুসকল যদিহে আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব পাৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ